পুনৰ অসম আৰক্ষীক লজ্জানত কৰিলে সুঙাজান আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নূৰ জাহাংগীৰ আহমেদে। সুঙাজান আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ থানা চৌহদৰ কোঠাত স্থানীয় ৰাইজে উদ্ধাৰ কৰিলে এগৰাকী যুৱতী। ৰাইজে তলা মাৰি আবদ্ধ কৰি ৰাখিলে ভাৰপ্ৰাপ্ত বিষয়াসহ যুৱতীগৰাকী। ধনশিৰি মহকুমা আৰক্ষী বিষয়াৰ উপস্থিতিত অচিৰ কোঠাৰ পৰা উদ্ধাৰ কৰিলে যুৱতীগৰাকী। পূৰ্বেও এই অচি নূৰ জাহাংগীৰৰ বিৰুদ্ধে বহু অভিযোগ আছে আৰু অচি কোঠাত যুৱতী আবদ্ধ হৈ থকাৰ খবৰ বিয়পি পৰাৰ পাছতে স্থানীয় ৰাইজে থাৰা ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে। আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নূৰ জাহাংগীৰ আহমেদ অচি মহাশয় আচলতে এনেকুৱা এটা ভয়ানক কাণ্ড তেখেতে সংঘটিত কৰিছে। আজি দুটা দিনকৈ ধৰি আচলতে এগৰাকী যুৱতীক আচলতে থানাৰ তেখেতে কোৱাৰ্টাৰ ভিতৰত নাৰী নিৰ্যাতনৰ নিচিনা এটা ঘটনা ইয়াত সংঘটিত কৰা ইতিমধ্যে আমি দেখা পালোঁ। আৰু ইয়াত আহি পিনি আচলতে আৰক্ষী প্ৰশাসনে যুৱতীগৰাকীক ইতিমধ্যে সোধা পোছা কৰিছে, কিন্তু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আচলতে অসম প্ৰশাসনৰ আৰক্ষী প্ৰশাসনৰ সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়াক আমি এটা কথা আমি আহ্বান জনাইছোঁ চুঙাজানবাসী ৰাইজৰ হিচাপে, যে যিহেতু এই আৰক্ষী প্ৰশাসনৰ ইয়াৰ পূৰ্বে আচলতে এনেকুৱা ধৰণৰ নাৰী নিৰ্যাতনৰ ধৰণৰ ঘটনা আচলতে সংঘটিত কৰি আহিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। গতিকে অতি সোনকালে আচলতে এই আৰক্ষী প্ৰশাসনজনক আচলতে নূৰ জাহাংগীৰ আহমেদ অচি মহাশয়জনক আচলতে তৎকালীনভাৱে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আচলতে উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি চুঙাজানবাসী ৰাইজৰ হিচাপে আমি দাবী উত্থাপন কৰিছোঁ। আচলতে সৰু পথাৰটো যিজন ইয়াৰ চুঙাজান থানাৰ অচি মহাশয় তেখেতে আচলতে হাজবেণ্ড নথকাৰ সুযোগ লৈ পেলাই সেই নাৰী নিৰ্যাতনৰ নিচিনা এটা ঘটনা তাত সংঘটিত কৰিছিলে আৰু তেখেতৰ ওপৰত ইতিমধ্যে কেছ এটা ৰুজু হৈ পেলাই এছ পি কাৰ্যালয়ত আচলতে পেণ্ডিং হৈ আছে। চ' আমি বহুত দিনৰ পৰা আমি গম পাই আহিছিলোঁ চুঙাজানৰ ভাৰপ্ৰাপ্ত অচি নূৰ জাহাংগীৰ আহমেদে চুঙাজানত মানে ৰাতি ৰাতি ছোৱালী আনি তেওঁ নিজৰ তৃপ্তিৰ কাৰণে তেওঁ থাকে ৰাখি আনি ৰাখে। আজি তেওঁক আমি হাতে লওঁতে আমাৰ কেইবাটাও সংগঠনে আজি আমি ধৰিছোঁ। যিখন চৰকাৰে নাৰী সুৰক্ষাৰ ওপৰত চৰকাৰে পদক্ষেপ লৈছে সেই চৰকাৰৰ বিষয়ববীয়ে আজি অচিয়ে আজি নাৰী ক'ত সুৰক্ষা দি ৰাখিছে, যিহেতু নূৰ জাহাংগীৰ এজন বিবাহিত পুৰুষ, তেওঁৰ পত্নী আছে, আজি পত্নী থকাৰ অৱস্থাত আৰু এগৰাকী মহিলা আনি তেওঁ ৰুমৰ ভিতৰত সোমোৱাই ৰাখিছে আৰু আমাৰ ল'ৰাবিলাকে ৰাইজে আজি তেওঁ তলা আবদ্ধ কৰি এছ ডি পিঅ'ৰ অহাৰ পিছত চাবি খোলা হৈছে। তেওঁ আমাক কোৱা মতে তেওঁ গুৱাহাটীৰ পৰা আহিছে, তেওঁ কৈছে যে আমি মই গুৱাহাটীৰ পৰা আহিছোঁ, কিন্তু আৰক্ষীৰ তদন্তত ওলাব এই প্ৰকৃততে এই ছোৱালীজনী কোন হয় কি হয় কি কাৰণে ইয়াত আহিছে এতিয়ালৈকে উচিত কিয় কৰা আটক কৰিব পৰা নাই। আমি আছে কৈছোঁ চুঙাজান আৰক্ষী থানা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ থানা চৌহদৰ কোঠাত স্থানীয় ৰাইজে উদ্ধাৰ কৰিলে এগৰাকী যুৱতী। ৰাইজে তলা মাৰি আবদ্ধ কৰি ৰাখিলে ভাৰপ্ৰাপ্ত বিষয়াসহ যুৱতীগৰাকী। ধনশিৰি মহকুমা আৰক্ষী বিষয়াৰ উপস্থিতিত অচিৰ কোঠাৰ পৰা উদ্ধাৰ কৰিলে যুৱতীগৰাকী। পূৰ্বেও এই অচি নূৰ জাহাংগীৰৰ বিৰুদ্ধে বহু অভিযোগ আছে আৰু অচি কোঠাত যুৱতী আবদ্ধ হৈ থকাৰ খবৰ বিয়পি পৰাৰ পাছতে স্থানীয় ৰাইজে থাৰা ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে। পালা এখন